নিষিদ্ধ ড্ৰাগছৰ সৈতে জড়িতৰ প্ৰমাণ পালেই তেনে পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব। ইমানেই নহয়, ড্ৰাগছত জড়িত পৰিয়ালৰ সদস্যক মৃত্যুৰ পিছত স্থান দিয়া নহ'ব কবৰস্থানতো। ইয়াৰ পিছতো নিষিদ্ধ ড্ৰাগছৰ সৈতে জড়িত হ'লে গাঁৱৰ পৰা উচ্ছেদ কৰা হ'ব তেনে পৰিয়ালক। ড্ৰাগছৰ বিৰুদ্ধে এনে কঠোৰ সিদ্ধান্ত মূৰাচাৰৰ সংখ্যালঘু সমাজৰ। ড্ৰাগছ বিৰোধী সজাগতা সভাত এনে কঠোৰ সিদ্ধান্ত প্ৰগতিশীল যুৱ সমাজৰ। এই ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে মূৰাচাৰ অঞ্চলৰ শতাধিক মছজিদৰ ইমাম, পৰিচালনা সমিতিৰ সভাপতি সম্পাদক আৰু কবৰস্থান পৰিচালনা সমিতিৰ বিষয়ববীয়াকে ধৰি বহু লোকে, য'ত উপস্থিত আছিল হুজাইৰ আৰক্ষী অধীক্ষকো। মূৰাচাৰ অঞ্চলৰ পৰা ড্ৰাগছৰ শিপা উভালি পেলাবলৈ এই পদক্ষেপ। ড্ৰাগছৰ লগত জড়িত থকা বা ধৰি লওক ড্ৰাগছ সেৱনকাৰী বা ড্ৰাগছ বিক্ৰী কৰা, ড্ৰাগছ ব্যৱসায় কৰা যিসকল ব্যক্তি আছে, মোটামুটি ড্ৰাগছৰ লগত জড়িত থকা যিকোনো ব্যক্তিক যদি সেই হামচায়াৰ এনেকুৱা প্ৰস্তাৱখিনি, সেই হামচায়াৰ কোনো ব্যক্তি জড়িত আছে, তেতিয়াহ'লে সেই মছজিদ পৰিচালনা সমিতিয়ে এগৰীয়া কৰি দিব। ইয়াৰ পিছতো যদি সেই ব্যক্তিজনে আপোনাৰ বা কবৰস্থান পৰিচালনা সমিতিয়েও বয়কট কৰিব, তাৰমানে দফন কৰাই দিয়া নহ'ব সেই পৰিয়ালৰ মানুহক। ইয়াৰ পিছতো যদি জড়িত থাকে বা এনেকুৱা ধৰণৰ সমস্যাত কৰি থাকে, তেতিয়াহ'লে মানে সেই স্থানৰ পৰা, সেই হামচায়াৰ পৰা প্ৰশাসনৰ সহযোগিতা লৈ সেই অঞ্চলৰ ৰাইজে আপোনাৰ তাৰ পৰাই সেই পৰিয়ালবৰ্গক উচ্ছেদ কৰিব। আমি প্ৰস্তাৱখিনি গ্ৰহণ কৰাৰ কাৰণ হ'ল এইখন এটা লাগতিয়াল বস্তু হৈ যাব, যে প্ৰতিখন মছজিদ পৰিচালনা সমিতিয়ে সেই প্ৰস্তাৱখিনি গ্ৰহণ কৰাৰ পিছত একদম লাগতিয়াল হৈ গ'ল। এতিয়া যে আমি নিশ্চিতভাৱে আমি পিছতে লাগি থাকিম আৰু লাগি থকাৰ প্ৰয়োজনো নাই, মই বা বোধ কৰোঁ যে যদি পৰিচালনা সমিতিয়ে সেইখিনি প্ৰস্তাৱ গ্ৰহণ কৰি লয়, মই আহ্বান কৰোঁ গোটেই অসমতো এনেকুৱা ধৰণৰ মছজিদ পৰিচালনা সমিতি আৰু মন্দিৰ পৰিচালনা সমিতিয়ে যদি এই ধৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰে, তেতিয়াহ'লে অতি কম সময়ৰ ভিতৰত আপুনি চাব অসমখন ড্ৰাগছমুক্ত অসম হৈ পৰিব। প্ৰায় মছজিদ সমিতিৰ পৰিচালনা সমিতি উপস্থিত আছে আৰু যিসকল উপস্থিত হোৱা নাই সেইসকলক আপোনালোকৰ মাধ্যমে আমি এই প্ৰস্তাৱসমূহ দেখুৱাই আছোঁ। এই প্ৰস্তাৱসমূহত তেওঁলোকে যাতে গ্ৰহণ কৰে আৰু আমাৰ সমাজখন এখন ড্ৰাগছমুক্ত সমাজ হিচাপে গঢ়ি তোলে। তোমালোকে এইটো কাম কৰি যাব লাগিব আৰু ড্ৰাগছৰ বিৰুদ্ধে কাম কৰিব লাগিব। সুন্দৰ মিটিং হৈছে আৰু আমাৰ বহুত ফায়দাৰ কাৰণে এইটো হৈছে আৰু ভৱিষ্যত যাতে এইবিলাক মানে দুৰ্নীতিটো এইটো দূৰ কৰিব লাগিব, এইটো আমাৰ আমালোকে সকলোৱে চেষ্টা কৰিব। ৰাইজৰ আমি ধন্যবাদ জনাইছোঁ কি ইমান ভালকৈ এৱেৰনেছ প্ৰগ্ৰামৰ কাৰণে আমাক ইনভাইট কৰিছে। আশা কৰিম কি এতিয়া আমি গোটেই মৰাজাৰৰ এটা ড্ৰাগছ বিৰুদ্ধে আমি এতিয়া কাম কৰিম আৰু আমাৰ মৰাজাৰ গোটেই ড্ৰাগছ ফ্ৰী হ'ব লাগে, গোটেই অসম ড্ৰাগছ ফ্ৰী হ'ব লাগে।